দীর্ঘ দিনৰ পিছত শ্ৰদ্ধা হত্যাকাণ্ড সন্দৰ্ভত মুখ খুলিছে পিতৃ বিকাশ ৱাকৰে। কন্যা শ্ৰদ্ধাৰ হত্যাকাৰী আফতাবক ফাঁচীৰ দাবীৰে মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰীৰ সাক্ষাৎ কৰিলে পিতৃয়ে। আৰু উপ মুখ্যমন্ত্ৰীৰ সাক্ষাতৰ পিছতে সংবাদমেল সম্বোধন কৰি মহাৰাষ্ট্ৰ আৰক্ষীৰ বিৰুদ্ধে সৰব হল শ্ৰদ্ধাৰ পিতৃ। সময়ত মহাৰাষ্ট্ৰ আৰক্ষীয়ে পদক্ষেপ লোৱা হলে শ্ৰদ্ধাৰ জীৱন ৰক্ষা পৰিলহেঁতেন বুলিও মন্তব্য কৰিছে বিকাশ ৱাকৰে। মুম্বাইৰ আৰক্ষীৰ ভূমিকাত অসন্তুষ্ট বিকাশ ৱাকৰ আফতাবৰ পৰিয়ালক বিৰুদ্ধেও তেওঁ তদন্তৰ দাবী জনাই 2021ৰ মে'ত অন্তিমবাৰ কন্যাৰ সৈতে কথা পাতিছিল পিতৃয়ে। তাৰ পিছৰ পৰা শ্ৰদ্ধাৰ কোনো খবৰ পোৱা নাছিল পিতৃয়ে। শ্ৰদ্ধাৰ সৈতে কি হৈছিল একো গম পোৱা নাছিলো। 26 ছেপ্টেম্বৰত আফতাবৰ সৈতে কথা হৈছিল বিকাশ ৱাকৰৰ। আফতাবে মিছা মাতিছিল শ্ৰদ্ধাৰ পিতৃক। শ্ৰদ্ধাৰ বিষয়ে একো নাজানো বুলি কৈছিল আফতাবে। मेरी बेटी श्रद्धा वालकर उसकी मृत्यु होने से मुझे दुख हुआ है। आज तक इन्वेस्टिगेशन दिल्ली पुलिस और वसई पुलिस उनका कंबाइंड इन्वेस्टिगेशन चल रहा है, वो सही तरीके से चल रहा है। फिर भी वसई पुलिस व नालासोपारा पुलिस तुड़ी पुलिस थाने इन्होंने इन्वेस्टिगेशन में थोड़ी सी दिरंगाई की, उस वजह से मुझे जो तकलीफ़ हुई उसका मुझे अफसोस लग रहा है। उस वजह से मेरी बेटी शायद आज जिंदा होती थी। आफ्ताब पूनावाला ने मेरी बेटी का जिस तरह से मर्डर किया है, उस वजह से उसको जैसे मेरे बेटी का कत्ल हुआ है वैसे ही उसको भी शिक्षा होने की मैं अपेक्षा करता हूँ।